হেল্ল' এভৰিৱান, মই আজি তোমালোকক শিকাবলৈ গৈ আছোঁ কিদৰে লাচিত বৰফুকনৰ বিষয়ে অতি সুন্দৰকৈ আমি ৰচনা লিখিব পাৰোঁ। আৰম্ভণি। লাচিত বৰফুকন আছিল অসমৰ আহোম সাম্ৰাজ্যৰ এজন ফুকন লং। 1671 চনত তেখেতে অসমীয়া সেনাৰ দ্বাৰা বিশাল মোগল সৈন্যবাহিনীক পৰাজিত কৰি অসমৰ পৰা আঁতৰাই পঠিয়াইছিল। শৰাইঘাটৰ যুদ্ধত লাচিতে দেখুওৱা বিক্ৰমৰ ফলস্বৰূপে অসমৰ বুৰঞ্জীত তেখেতৰ নাম জিলিকি আছে। অসমৰ বীৰসমূহৰ ভিতৰত আটাইতকৈ পৰাক্ৰমী বীৰজনেই নিশ্চয় মহাবীৰ লাচিত বৰফুকন। লাচিত বৰফুকনৰ জন্ম। মহাবীৰ লাচিত বৰফুকনৰ জন্ম 24 নৱেম্বৰ 1622 খ্ৰীষ্টাব্দত অসম ৰাজধানী গড়গাঁৱৰ ওচৰে পাঁজৰে হৈছিল বুলি জনা যায়। তেওঁৰ পিতৃ আছিল মৈচাই চেং কালুক। তেওঁৰ পিতৃক অসম ৰাজ্যৰ প্ৰথমজন বৰবৰুৱা তথা পাইক প্ৰথাৰ প্ৰৱৰ্তক মমাইতামলী বৰুৱা নামেৰে জনা যায়। লাচিত বৰফুকন আছিল মমাইতামলী বৰুৱাৰ সপ্তম পুত্ৰ তথা কনিষ্ঠ পুত্ৰ। লাচিত বৰফুকন আছিল লুকখুৰাখন ফৈদৰ লানফিমা বংশৰ লোক। লাচিত বৰফুকনৰ শিক্ষা জীৱন। পিতৃ মমাইতামলী বৰুৱাই লাচিত বৰফুকনৰ শিক্ষা প্ৰদান কৰিবলৈ উপযুক্ত শিক্ষক নিয়োগ কৰিছিল। লাচিত বৰফুকনে তেতিয়াই অসম শাস্ত্ৰ, হিন্দু ধৰ্মনীতি, অৰ্থশাস্ত্ৰ আদিৰ বিষয়ে জ্ঞান লাভ কৰিছিল। দেশৰ বুৰঞ্জী আৰু শাসন কাৰ্য সম্পৰ্কেও জ্ঞান লাভ কৰিছিল। ইয়াৰ সমান্তৰালকৈ তেওঁ বিভিন্ন অস্ত্ৰ চালনৰ লগতে অন্যান্য সামৰিক শিক্ষাও গ্ৰহণ কৰিছিল আৰু সকলো ক্ষেত্ৰতেই পাৰ্গত হৈ উঠিছিল। বৰবৰুৱাৰ পুত্ৰ হিচাপে স্বৰ্গদেৱৰ বৰচৰালৈ লাচিতৰ সঘনে অহা যোৱা আছিল। ইয়াৰ ফলত ৰাজসভাৰ আদব কায়দাসমূহ তেওঁ অতি সোনকালে শিকিছিল। বিখ্যাত আলাবৈৰণত লাচিতৰ ভূমিকা। 1667 চনত অসম মোগলৰ যুদ্ধ আৰম্ভ হৈছিল। এই যুদ্ধত লাচিতে তেওঁৰ বীৰত্বৰ পৰিচয় দি মোগল সৈন্যক মানাহ নদী পাৰ কৰি খেদি পঠিয়াইছিল। অসমীয়া সেনাৰ হাতত পৰাজয় সহ্য কৰিব নোৱাৰি এইবাৰ মোগল সম্ৰাট ঔৰংগজেৱে সেনাপতি ৰাম সিংহক 1668 চনত 6 জানুৱাৰীত অসম আক্ৰমণ কৰিবলৈ প্ৰেৰণ কৰিছিল। মোগলৰ বিশাল সৈন্যবাহিনী দেখিও লাচিতে অলপ বিচলিত নহৈ শত্ৰুৰ সৈতে পৰাক্ৰমেৰে যুঁজ দিবলৈ অসমীয়া সৈন্যসকলক আহ্বান জনাইছিল আৰু সকলো নিজৰ কৰ্তব্য অৱহেলা নকৰিবলৈ সকিয়নি দিছিল। মোগলে তেতিয়া কামৰূপ জিলাৰ দলিবাৰীৰ ওচৰৰ আলাবৈ পৰ্বতৰ দাঁতিত বাহৰ পাতি আছিল। এই আলাবৈ ক্ষেত্ৰতেই 1669 চনত অসম আৰু মোগলৰ মাজত এখন তয়াময়া হৰণ হয়। এই যুদ্ধৰ নাম আছিল আলাবৈ যুদ্ধ। এই যুদ্ধত একেদিনে প্ৰায় 10,000 অসম সেনাই প্ৰাণ দিব লগা হয়। আলাবৈ যুদ্ধৰ পৰাজয়ে লাচিতৰ মনলৈ হতাশ আনে, কিন্তু আতন বুঢ়াগোহাঁইৰ বুজনিত পুনৰ দৃঢ় হয়। ঐতিহাসিক শৰাইঘাটৰ ৰণ আৰু লাচিতৰ বীৰত্ব। লাচিতে উত্তৰ গুৱাহাটীৰ আমিনগাঁৱৰ ওচৰত মোগল সৈন্যক বেটা দিবলৈ এটা ঘৰ নিৰ্মাণৰ কাম আৰম্ভ কৰিছিল আৰু তাৰ চোৱা চিতাৰ বাবে তেওঁৰ মমায়েক এজনক দায়িত্ব দিছিল। কিন্তু ঘৰ নিৰ্মাণৰ কাম পিছ পৰি থকাত ঘৰ নিৰ্মাণস্থলীতেই তেওঁ মমায়েকক শিৰচ্ছেদ কৰি
দেখত কই মমাই ডাঙর নহয় বলি কই নিজর দেশভক্তির পরিচয় দিছিল। তেওর এই উগ্রমূর্তি দেখি সকলে শঙ্কিত হয়েছিল আর দুগণ শক্তিরে কাম করে রাতির ভিতরতে গড় নির্মাণের কাম সম্পূর্ণ করে মোগল সৈন্যক বেটি দিছিল। স্বর্গদেব উদয় সিংহর আদেশ মাই লাচিতে নরিয়াত দেখারেই নৌযুদ্ধর বাবে সাজু হল। নদীর মাজত আসম মোগল বাহিনীর বিখন যুদ্ধ চলিল। অসমের বীরত্ব বহুত মোগল সৈন্যই মৃত্যুর মুখত পড়িল আর লাচিত নেতৃত্বত আসম সেনাই মোগলক মানাস নদীলৈকে খেদি পঠিয়ালে। এইখনেই হল ইতিহাস প্রসিদ্ধ বিখ্যাত শরাইঘাটর যুদ্ধ অসমৰ ইতিহাসৰ সোণালী আখৰেৰে জিলিকা যুগন্তাৰী ঘটনা। লাচিত বৰফুকনৰ মৃত্যু নিজৰ বীৰত্ব আৰু সাহস প্ৰদৰ্শন কৰি শৰাইঘাটৰ যুদ্ধত জয়লাভ কৰি কিছুদিন পিছতেই মৃত্যু হয়। 1672 চনত মৃত্যু সাৱটি লোৱা বীৰজনক যোৰহাটৰ হলংগাপাৰাত মৈদাম দিয়া হয়। সামৰণি। লাচিত বৰফুকনৰ বীৰত্বৰ স্মৃতিত প্ৰতি বছৰে 24 নৱেম্বৰত লাচিত দিৱস হিচাপে উদযাপন কৰা হয়। লাচিত বৰফুকনৰ বীৰত্ব সম্পৰ্কত মোগল সেনাপতি ৰামসিংহই প্ৰশংসাৰ সুৰত কৈছিল, বৰফুকন এজন ডাঙৰ যোদ্ধা, চক্ৰাকৃতি বেহু আৰু আগবাঢ়ি ধৰিবলৈ কত ছিদ্ৰ নাই। ৰামসিংহই আসম ৰজা প্ৰজাৰ লগতে সেনাবাহিনীকো প্ৰশংসা কৰি কৈছিল, ধন্য আসম ৰজা, ধন্য মন্ত্ৰী, ধন্য সেনাপতি, ধন্য সেনা। থেংক ইউ। তোমালোকে কি কৰিবা, এইটো ভালকৈ শুনিবা আৰু ভিডিঅ'টো পজ কৰি তোমালোকে লিখি ল'বা, তাৰপিছত তোমালোকে ভালকৈ মনত থাকি যাব।